You stole my heart of gold after my silver soul. Can you dig any deeper now? I gave you all I own, put you on this golden throne, but I'm a little stronger now. You cashed in on my promises. You know I'm too generous. Now I've learned to never help you out, 'cause I'm done cleaning up your mess. Found myself in my regress. I've become a little stronger now. A little stronger now. আজি আমি আহিছোঁ বেলোনা, অ'কে? বেলোনা ক্লিনেষ্ট কি ভিলেজ হয় অসমৰ, আৰু বেলোনাত প্লাষ্টিক খুব কম ব্যৱহাৰ হয়, ওৱান টাইম ইউজ প্লাষ্টিক ব্যৱহাৰ নহয়। আৰু আমি অকণমান খবৰ ল'লোঁ, মানুহবিলাকে ক'লে যে স্মকিং নহয় বা এলকহল জাতীয় বস্তু ইয়াত ব্যৱহাৰ নহয়। আৰু সঁচা ভাল লাগিছে, ধুনীয়া এটা পৰিৱেশ, ধুনীয়া গছ গছনিৰে ভৰা এটা গাঁও। ঘৰৰ সন্মুখত ডাষ্টবিন পালোঁ, ঘৰৰ সন্মুখত গছ গছনি পালোঁ, বৃক্ষৰোপণ হৈছে ধুনীয়া ধৰণে। ছ' তেনেকুৱা গাঁও হ'ব আৰু হ'ব লাগে, তেতিয়া আমাৰ সেউজ পৰিৱেশখন জীয়াই থাকিব। বেলোনাৰ এই প্ৰচেষ্টা আৰু ভাল হওক, তাৰে আমি শুভ কামনা দিলোঁ। ধন্যবাদ।